way to Chennai. এতিয়া গুৱাহাটী গৈ আছো বাৰু, আমাৰ ফ্লাইট আছে যে গুৱাহাটীত। মনে নাছে হিয়াই হাহে তোমাক পাবলে, কিবা খাবৰ কাৰণে আমি ধাবা এখনত আহিছোঁ। ৰিঙা ৰিঙা মন কৰে উচতন কপিছে বুকুখন, এটি এটি ক্ষণ তোমাতে মগন দেহ ৰখক কিবা এটা খাই লওঁ, তাৰপিছত আকৌ ভিডিঅ'টো চাই মন কৰে উচতন কপিছে বুকুখন, এটি এটি ক্ষণ তোমাতে মগন। কৰি যা বুকু মোৰ
যদি মোক ভিডিওটো ভাল লাগিলে লাইক কৰিব সাবস্ক্রাইব কৰিব শেয়ার কৰিব লগতে কমেন্ট বক্সত কমেন্ট কৰিব আৰু নেক্সট মন্থ ফোনৰ টপিকতে ফোনকালে আহি আছো।